ভাই ভাৰ কাৰণে সকলোৱে ভয় লাগে যেতিয়া কোনোবা দুজন বা চাৰিজন ব্যক্তি মুখৰ আগত ৰখি থাকে সকলোৱে তেতিয়া ভাই ভাৰ কাৰণে বহুত ভয় লাগে কি সুধিব কি নুসুধিব তেনেকুৱা বিভিন্ন ধৰণৰ টেনচন হৈ যায় যে এই মোক কিজানি টানকৈ সুধিব মোক কিজানি বহুত বেছি মই নজনাতো সুধিব তেনেকৈ মানে মুঠতে সকলোৱে মানে এটা এটা চিন্তা আহিয়ে যায় আমাৰো আহি গৈছিলে যেতিয়া আমাৰ ভাই ভাৰ কাৰণে মানে ডেট এটা পাইছিলোঁ আমি যে আমুক তাৰিখত হ'ব তেতিয়া মানে তাৰ আগৰ কেইদিন যিমান কেইদিন আছে মানে পাইছোঁ মানে গোটেইকেইদিন মানে একদম মনত পৰি আছে আৰু মানে কি সুধিব কি নুসুধিব কিজানি মই নজনাটো সুধিব নেকি তো তেনেকুৱা মানে বহুতো প্ৰশ্ন সকলোৱে মনত মানে আহি যায় তো মই ভাবিলোঁ আজি মই সেই ভিডিঅ'টো বনাই দিওঁ যিটো মোক অঁ যিখিনি মোক কুৱেশ্যন তেওঁলোকে সুধিছিলে তাৰে ওপৰত আজি ভিডিঅ'টো বনাওঁ বুলি ভাবিলোঁ কাৰণ বহুতে মোক সুধি আছে বা ভাই ভাৰ ওপৰত ভিডিঅ' এটা দিব আপোনাক কি কি সুধিছিলে বোলে আমি জানিব বিচাৰোঁ বোলে কাৰণ বোলে আমাৰো বোলে মানে ভাইভা কাৰণে তেতিয়া আমি কিবা এটা আইডিয়া পাম তেনেকৈ বহুতে মোক সুধি আছিল সেইকাৰণে ভাবিলোঁ আজি মই ভাইভাৰ কাৰণে ভিডিঅ'টো বনাই দিওঁ তেন্তে প্ৰথম কথাটো হ'ল কি ভাইভাৰ যেতিয়া আপোনালোকে দিবলৈ যাব সদায় আপোনালোকে ফৰ্মেলকৈ যাব ধৰি লওক আমি যেতিয়া এখন এটা স্কুলত যেতিয়া বা কলেজত যেতিয়া আমি পৰীক্ষা দিব যাওঁ তেতিয়া কি কৰোঁ আমি যেনেকৈ নৰ্মেল থাকোঁ তেনেকৈ যাওঁ বহুত বেছি ষ্টাইল ধৰি লওক আজি মই এতিয়া ইয়াত ষ্টাইল কৰি আহিছোঁ কিন্তু মই যেতিয়া ভাইভাৰ দিব গৈছিলোঁ একদম লিপষ্টিক বা এইবোৰ ষ্টাইল কৰি নাই যোৱা সেইটো নিজৰ কথা বাৰু কোনোবাই লগাই যাবও পাৰে ময়ো লগাই আছোঁ জাষ্ট লাইটকৈ আৰু আজি যেনেকৈ ইমান ৰোঙাকৈ লগাইছোঁ তেনেকৈ লগোৱা নাই কাপোৰ মই মানে উকা উকা মুগা মেখেলাখন মই পিন্ধি গৈছিলোঁ তাৰপিছত চাদৰখন মাৰি গৈছিলোঁ চিম্পল বগা এনেকৈ পটি দিয়া তাৰপিছত ক'লা ব্লাউজ এটা পিন্ধি তেনেকৈ গৈছিলোঁ বহুতে ৰং বিৰঙো পিন্ধি আহিছে কোনো কথা নাই কোনোবাই ৰং বিৰং পিন্ধিব পাৰে কোনোবাই সেনেকৈ চিম্পলকৈও পিন্ধিব পাৰে কোনোবাই কুৰ্তি চুই পিন্ধি যাব পাৰে কোনোবাই বেলেগ কিবা পিন্ধিব পাৰে তো তেনেকৈ কাপোৰৰ কথাটো কৈ দিছোঁ কাৰণ বহুতে সুধিব কি পিন্ধি যাব লাগিব কি কথা তো লগতে সেই কথাটো কৈ দিছোঁ কুৱেশ্যনকেইটা ক'ম বাৰু আৰু ল'ৰাবোৰৰ কথা কৈছোঁ তেওঁলোকে বগা চাৰ্ট কলা পেণ্ট বা জীন্স পেণ্ট লাইট চাৰ্ট কিছুমান থাকে নহয় একদম টুপি চুপি লগা একদম স্পৰ্টিং মানে একদম হেভি ডিজাইনিং কৰা চাৰ্ট তেনেকুৱাবোৰ নিপিন্ধিলে ভাল বুলি মই ভাবোঁ আৰু তো দেখে ফৰ্মেল ড্ৰেছ এটা পিন্ধিব লাগে ভাল লাগে তাৰপিছত মহিলাখিনিৰ কথা ক'লোহে কি কি পৰিধান কৰিব লাগে কোনোবাই চুইজাৰ পিন্ধি যাবও পাৰে কোনোবাই ধৰি লওক কুৰ্তি পিন্ধি যাব পাৰে কোনোবাই বহুতক মই জীন্স পিন্ধি যোৱাও দেখিছোঁ আমাৰ লগত যিসকল কৈছিলে কিছুমানে ছিম্পুলকৈ জীনছ পিন্ধি গৈছে টপ পিন্ধিও গৈছে কোনো কথা নাই সকলো নিজৰ নিজৰ চইচ কাপোৰত কোনো ধৰা বন্ধা নাই যে এইটোৱে পিন্ধি যাব লাগিব কিন্তু খালী নিজৰ কথা আৰু যাতে তোমাৰ মুখৰ আগৰ ব্যক্তি কেইজনে তোমাক ফৰ্মেলকৈ দেখি পায় এতিয়া আহিছোঁ প্ৰশ্নৰ কাৰত কথা প্ৰশ্ন হৈছে প্ৰথম মই যেতিয়া তাত সোমাইছোঁ ভাইভাত তেতিয়া মই মানে মে আই কামিং বুলি কয় ছাৰ সোমাব পাৰোঁনি বুলি মই সুধি ধুনীয়াকৈ সোমাইছোঁ তো তাত সোমোৱাৰ পিছতে মোক ধুনীয়াকৈ সোমাই যোৱাৰ লগে লগে তাত মানে মোক ধুনীয়াকৈ বহা বুলি ক'লে বহিলোঁ তাৰপিছত কিছু ডকুমেণ্টছ মানে ধৰি লোৱা মোৰ এডমিট আৰু কি লৈছিলে অকণমান মনত পেলাব লাগিব যিহেতু দিনো হ'ল দে অকণমান পাহৰিছোঁ আজিকালিতো ঘৰৰ ব্যস্ততাৰ মাজত কথাও পাহৰি থাকোঁ কিন্তু এডমিট লাগিব চিয়'ৰ কাৰণ এডমিটৰ নাম্বাৰৰ মতে আপোনাৰ নামটো তাত তেওঁলোকে লিখাই থাকে বাৰু ছিট এটা থাকে তেওঁলোকৰ হাতত কিন্তু হ'লেও আপোনাৰ নামটো তেওঁলোকে সুধিব আৰু তেওঁলোকে তোমাৰ এডমিটৰ ৰোল নাম্বাৰটো চাব কিবাকিবি লিখে তেনেকৈ থাকে আৰু তাৰপিছত আহিছোঁ এটা প্ৰশ্নৰ কথা প্ৰথম মোক সুধিলে তোমাৰ নামটো কি মোক মই ক'লোঁ মোৰ নামটো এনেকৈ ক'লোঁ মোৰ নামটো মমতাজ দাস আৰু তোমাৰ ঘৰ ক'ত বুলি সুধিলে মই ক'লোঁ মোৰ ঘৰ যোৰ হাতত তেনেকৈ বুলি ক'লোঁ তাৰপিছত মোক সুধিলে বোলে তোমাৰ হাজবেণ্ডে কি কৰে মই ক'লোঁ মোৰ হাজবেণ্ডে ৱাৰিং আৰু প্লামবিঙৰ কাম কৰে ঘৰত কোন কেনেকৈ আছে মই ক'লোঁ মোৰ ছমহীয়া বেবী ছমহা নহয় পাঁচ তেতিয়া তাৰ আঠ মাহ ন মাহ এবছৰ হ'ব হ'ল তেতিয়াৰ ল'ৰাটো মোৰ এবছৰ হ'বলৈ হৈছে দেই তাৰতো এবছৰ হ'বলৈ হ'ল বুলি ক'লোঁ অঁ এতিয়া তুমি বৰ্তমান তুমি গৃহিণী সেনেকৈ বুলি কৈছে মই অঁ মই এতিয়া বোলো গৃহিণী হয় এগৰাকী মানে তুমি কিবা এতিয়া বৰ্তমান ঘৰত যে আছা কিবা ইনকাম কৰি আছানে নে এনেই ঘৰতে আছা তেতিয়া মই ক'লোঁ যিহেতু মই তেতিয়া একো নকৰোঁ এনেই কিবাকিবি ৱেবছাইট চলাই থাকোঁ বা এইবোৰ কিবাকিবি তেতিয়া তো তাৰ পৰাতো তেনেকৈ পইচাও নাপাইছিলোঁ ত' সেইটো কাৰণে নাই বুলি ক'লোঁ আৰু আৰু ঘৰতে যিহেতু আমাৰ গেলামাল দোকান আছিলে কিন্তু দোকানখন যেতিয়া মোৰ নহয় মোৰ শহুৰ শাহুৰৰ হয় তেন্তে মোৰ বুলি মই কোৱা নাই যিহেতু যিটো মোৰ হয় মই সেইটো সেইটোহে বুলি ক'ম তাৰপিছত তেনেকৈ প্ৰশ্নৰ কথা প্ৰথম প্ৰশ্নটো মোক সুধিছিলে অসমত যে মানে আমি মহিলাসকলে মানে মেখেলা চাদৰ পৰিধান কৰে বা অসমৰ কোনটো জনগোষ্ঠী মেখেলা চাদৰ বোৱাত পাকৈত সেইটো সুধিছে প্ৰথম অসমৰ কোনটো জনগোষ্ঠী মেখেলা চাদৰ বোৱাত পাকৈত তাৰপিছত সুধিছিলে অসমৰ তেল শোধানাগাৰৰ বিষয়ে মানে প্ৰথম তেল শোধানাগাৰ ক'ত মানে প্ৰথম ক'ত তেল পাইছিলে সেইটো মানে ধৰি লওক ডিগবৈ ঊনৈছশ এক চনত সেইটো সুধিছিলে কিন্তু উত্তৰটো সেইটোৱে সোধাটো তেওঁলোকৰ ধনটো বেলেগ আছিলে অকণমান বেলেগ মানে তেনেকৈয়ে সুধিছে আৰু দুজন তিনিজন মানুহ থাকেতো তাৰপিছত আৰু আৰু এজনে সুধিলে মই যিহেতু মই যোৰহাটৰ ডিষ্ট্ৰিক্ট বুলি ক'লোঁ মোৰ ঘৰ যোৰহাটত বুলি ক'লোঁ তেওঁ মোক যোৰহাটৰ বুলি কোৱাৰ লগে লগে তেওঁ মোক সুধিছে যে যোৰহাটৰ এজন বিশিষ্ট ব্যক্তিৰ নাম মোক ক'বলৈ ক'লে যোৰহাটৰ এজন বিশিষ্ট ব্যক্তিৰ নাম কোৱা বুলি ক'লে মই সেয়াও আনচাৰ দিলোঁ তাৰপিছত সুধিলে যোৰহাটৰ মাজমজিয়াত মানে টাউনতে এখন নদী আছে নদীখনৰ নাম কি জনা নাই বুলি সুধিলে মই জানো কাৰণে অঁ বুলি ক'লোঁ সেয়াও আনচাৰ দিলোঁ তাৰপিছত সুধিলে যোৰহাটত এটা চাহ গৱেষণা কেন্দ্ৰ আছে নামটো জনা নাই বুলি সুধিলে মই জানো বুলি ক'লোঁ যিহেতু সেইটো আমাৰ পৰীক্ষাটো আহিছিলে তাৰপিছত আৰু এটা সুধিছে খেলৰ বিষয়ে এটা প্ৰশ্ন সুধিছিলে কিন্তু সেই খেলৰ বিষয়ে প্ৰশ্নৰ উত্তৰটো মই নোৱাৰিলোঁ কৈছিলোঁ কিন্তু তেওঁ মোক ক'লে যে অকণমান হেৰি হৈছে হ'লেও চেষ্টা কৰা বুলি ক'লে তাৰপিছত সেয়া উত্তৰটো মই আকৌ দিলোঁ কিন্তু শুদ্ধ হ'লনে ভুল হ'লেতো মই গম নাপালোঁ কিন্তু যিকেইটা তেওঁ সুধিছিলে গোটেইকেইটা মই ভালকৈ দিছিলোঁ কিন্তু খেলৰ কথাটো মই মই কৈছোঁ যে মই খেল নাপাওঁ খেলৰ বিষয়ে সিমান নাজানো তেতিয়া মোক তেওঁ কৈছে যে খেল নাচালেও খেলৰ বিষয়ে জনাটো দৰকাৰ যিহেতু আজিকালি যিকোনো খেল হওক যি হওক সকলো নিউজত দিয়ে পেপাৰ পেপাৰ চোৱা নাই বুলি সুধিলে মানে মোক সুধিলে নিউজ পেপাৰ পঢ়া নাই মই বোলো ছাৰ বোলো মই নিউজ পেপাৰ নপঢ়োঁ কাৰণ আমাৰ গাঁৱত নিউজ পেপাৰ তেনেকৈ লোৱা মানুহ নাই আৰু আমাৰ গাঁৱত দিবলৈও নাযায় কাৰণ বহু এটা মানুহৰ কাৰণে দিবলৈ নাযায় নলয় সেইটো কাৰণে বোলো মোবাইলতে যি দেখোঁ দেখোঁ বা নিউজ লাইভটো ঘৰত চাওঁ প্ৰতিদিন টাইম চাওঁ তাতে যি পাওঁ পাওঁ আৰু এনেকৈ আমাৰ নিউজ লোৱা নহয় সকলোকে প্ৰশ্ন একেই নুসুধিবও পাৰে কাৰণ সকলোৱে প্ৰশ্ন বেলেগ বেলেগ থাকিব পাৰে ধৰি লোৱা মোক যিখিনি সুধিলে তোমালোকক সেয়া নুসুধিবও পাৰে এতিয়া এইটো নহয় যে মোক যিখিনি সুধিলে তোমালোককো তেনেকুৱা টাইপৰে সুধিব তোমালোকেও তেনেকুৱা ধৰণৰ প্ৰশ্নই চাবা সেইটো নহয় মুঠৰ ওপৰত আমি দেখি থকা আমাৰ অসমত যিখিনি ঐতিহ্যপূৰ্ণ বস্তুৱেই হওক বা যিকোনো ধৰি লওক আমাৰ শিৱসাগৰত কি কি আছে যোৰহাটত কি কি আছে ধৰি লোৱা তোমাৰ গুৱাহাটীত কি কি চাবলগা জেগা আছে তেনেকুৱা বিভিন্ন ধৰণৰ মানে হেৰিৰ ওপৰত সুধিব তো আমি সকলোখিনি জানিব লাগে কেৱল মোক যিকেইটা সুধিছে মোক ধৰি লওক মোক নিজৰ ডিষ্ট্ৰিক্টৰ বিষয়ে সুধিলে তোমালোককো যে নিজৰ ডিষ্ট্ৰিক্টৰ বিষয়ে সুধিব তেনেকুৱা কথা নহয় তোমালোকক বেলেগো সুধিব পাৰে সেইটো কাৰণে তোমালোকে সকলোখিনি মানে জানি থবা নিজৰ ডিষ্ট্ৰিক্টৰ বিষয়ে কিছুমান খেলৰ আমাৰ অসমত খেলৰ বিষয়ে নদ নদীৰ বিষয়ে উত্তৰ পাৰত কি নদী দক্ষিণ পাৰত কি নদী তাৰপিছত আমাৰ অসমৰ জিলাখিনিৰ বিষয়ে তাৰপিছত উদ্যানৰ বিষয়ে অভয়াৰণ্যৰ বিষয়ে অসমৰ গছ গছনিৰ বিষয়ে অসমৰ কিছুমান ধৰি লোৱা কি বুলি কয় ধানৰ বিষয়ে ধানৰ বিষয়ে সুধিছিলে দেই মোৰ লগৰ এজনীক ধানৰ বিষয়ে সুধিছিলে গাড়ীৰ বিষয়েও সুধিছে কিছুমান গাড়ীৰ বিষয়েও সুধিছে কিছুমান ল'ৰাক গাড়ীৰ বিষয়ে সুধিছিলে মোৰ দুজন লগৰক তাহাঁতক গাড়ীৰ বিষয়েও সুধিছে বুলি কৈছে জনাত আৰু নাজানো আৰু কি সুধিছে তাহাঁতক ধানৰ বিষয়ে সুধিছে বুলি কৈছে পিঠাৰ বিষয়েও সুধিছিলে বুলি কৈছে তাৰপিছত বোলে অঁ পিঠাৰ বিষয়ে সুধিছে ধানৰ বিষয়ে সুধিছে তাৰপিছত আৰু এটা বস্তু সুধিছে মনত অহা নাই মোৰ সেইটো চাহৰ বিষয়ে সুধিছে মানে চাহ প্ৰথমতে ক'ত ওলাইছিলে কি কথা তেনেকৈও সুধিছে আমাৰ অসমত যিবোৰ পায় তেলৰ বিষয় কয়লাৰ বিষয়ে বহুতো ধৰণৰ প্ৰশ্ন সুধিছে মুঠতে এনেকুৱা নহয় যে সকলোকে একে সুধিছে সকলো বেলেগ বেলেগ ঠিক আছে আজিলৈ আহিছোঁ আকৌ এবাৰ লগ পাম ৰাস্তাত আহি থাকোঁতে ভিডিঅ' বনাবলৈ বৰ অসুবিধা হয় দেখিছে আপোনালোকে মই এয়া ৰাস্তাত আহি থাকোঁতেই প্ৰায় ভিডিঅ' বনোৱা হয় যিহেতু মই ডিউটিত যোৱাৰ পিছত মানে অলপ ব্যস্ত হৈ যাওঁ ভিডিঅ'টো বনাব নোৱাৰোঁ ঘৰত থাকিলে ল'ৰা ল'ৰা হোমৱৰ্ক পঢ়োৱা কাম বন বহুত থাকে যিহেতু বোৱাৰী মানুহ জানেই আৰু কিমান কাম ওলাব কিমান কৰিব লাগে তো তাৰ মাজতে সৰু সৰু কিছুমান ভিডিঅ' আপোনালোকলৈ আগবঢ়াই থাকোঁ যিসকলে নতুনকৈ চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে আগৰ পৰা চাই আছে কমেণ্ট দিব আৰু কিহৰ ওপৰত ভিডিঅ' দিব লাগে যিহেতু মই এইবোৰ মানে মিছা কথা কোৱা মোৰ অলপো মতলব নাই মই যিটো জানো সেইটোৱে ক'ব চেষ্টা কৰোঁ হয়তো মোৰ কেতিয়াবা ভুলো হ'ব পাৰে ভুল হ'লে ক্ষমা কৰি দিব কাৰণ ভুল হ'বই বাৰু কাৰণ আমিতো ইমান মানে বেছি জনাও নহয় যে যিটো জানো সেইটো জানিব জনাব চেষ্টা কৰোঁ কাৰণ সকলোৱেতো ধৰি লওক সঁচা কথাও নকয় মই যিটো কৈছোঁ আপোনালোকক সঁচাটোৱে কৈছোঁ যদি আগলৈ ভাল পায় ভিডিঅ'বোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মানে আগলৈ যদি ভিডিঅ'বোৰ চাব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব